নমস্কাৰ সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগ অসমৰ যিখিনি গ্ৰেড থ্ৰী নন টেকনিকেল পদ তো সেই পদখিনিৰ 12 ফেব্ৰুৱাৰীত ৰিটেন এক্সাম অনুষ্ঠিত হ'বনে নহয় তো বহুতে মোক কমেণ্ট কৰি সুধি আছে আৰু লগতে অফিচিয়েল নটিচ কেতিয়া মানে প্ৰকাশ কৰি দিব। তো ভিডিঅ'টোত আমি সবিশেষ সকলোখিনি আলোচনা কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, আজি মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা স্যারে নিজে জানাইছে যে স্বাস্থ্য বিভাগের যিখিনি গ্রেড থ্রি নন টেকনিক্যাল পদ তো সেই পদখিনি রিটেন এক্সামটো কেইদিনমান পিছতে অনুষ্ঠিত করব বলে জানাইছে। তো মই আপোনালোকক সেই ভিডিওটো প্রথমতে দেখুৱাব চেষ্টা কৰিছোঁ। আমার গ্রেড থ্রি আর গ্রেড ফোরর এটা পরীক্ষা আমার যোৱা কেইদিনমান আগতে হৈ গৈছে আৰু অহা কেইদিনমান পিছত আমাৰ গ্ৰেড থ্ৰীৰ আৰু এটা পৰীক্ষা আৰম্ভ হ'ব আৰু 22 জানুৱাৰী 2023ত গ্ৰেড ফ'ৰৰ এক্সামটো হোৱাৰ কথা কৈছিলে এই লেটাৰখনত। তো সেই মৰ্মে ইয়াতে 22 জানুৱাৰীতে অনুষ্ঠিত কৰিলে গ্ৰেড ফ'ৰৰ এক্সামটো আৰু ইয়াতে গ্ৰেড থ্ৰী নন টেকনিকেলৰো সেইখিনি দি দিছে 12 ফেব্ৰুৱাৰী 2023ত অনুষ্ঠিত হ'ব বুলি এই লেটাৰখনত লিখা আছে। আৰু এতিয়া মেইন কথাটো হ'ল কি ইয়াৰে নটিচ কেতিয়া মানে প্ৰকাশ কৰি দিব। তো ইয়াতে আমি যদি গ্ৰেড ফ'ৰৰ নটিচখন চাওঁ তো 14 জানুৱাৰী 2023ত এই নটিচখন ৱেবছাইটত দি দিছে। তো আপোনালোকৰ গ্ৰেড ফ'ৰ এক্সামটো 22 তাৰিখে অনুষ্ঠিত হৈছে, ইয়াৰে এডমিট কাৰ্ড 16 তাৰিখ আৰু ইয়াৰে যদি আমি নটিচখন চাওঁ 14 জানুৱাৰীত এই নটিচখন দি দিছে। তো তেনেক্ষেত্ৰত যদিহে 12 ফেব্ৰুৱাৰীত এক্সামটো অনুষ্ঠিত কৰে গ্ৰেড থ্ৰীৰ তেনেহ'লে আপোনালোকে এডমিট কাৰ্ডসমূহ 6 তাৰিখে ডাউনলোড কৰিব পাৰিব আৰু ইয়াৰে যিখন নটিচ সেইখন 4 তাৰিখে বা 3 তাৰিখে আপোনালোকে ইয়াৰে নটিচখন পাই যাব যদিহে আপোনালোকৰ 12 তাৰিখে আপোনালোকৰ এক্সামটো অনুষ্ঠিত হয়।